সফল ব্যক্তিয়ে কেতিয়াও শিকা বন্ধ নকৰে। কিন্তু আমি প্ৰায়বোৰ মানুহে পঢ়া পাতি সামৰিলে ৰাস্তা পাৰি থোৱা বেনাৰ পোষ্টাৰখন পঢ়িবলৈও ইচ্ছা প্ৰকাশ নকৰোঁ। গতিকে সফল ব্যক্তিসকলৰ বিষয়ে চিন্তা কৰক, চিন্তা কৰক। আপোনাৰ হাতত 86,400 টকা আছে, আপোনাৰ হাতত 86,400 টকা আছে দিনটোত খৰচ কৰিবলৈ। কিন্তু যেতিয়া দিনটো শেষ হয় তেতিয়া পইচাখিনিও নাইকিয়া হয়, আপুনি ইয়াক ঘূৰাই পাব নোৱাৰে। আপুনি টকাখিনি নাইকিয়া হোৱাৰ আগতে খৰচ নকৰিবনে? ইয়াক আপুনি কৰিব পৰা সৰ্বশ্ৰেষ্ঠ হিচাপে ব্যৱহাৰ নকৰিবনে? কৰিব, আপুনি সকলো কৰিব, কাৰণ এয়া হৈছে পইচা। কাৰণ আজিৰ মানুহ টকাৰ গোলাম, টকাৰ মূল্য বুজে কিন্তু সময়ৰ মূল্য নুবুজে। কিন্তু আটাইতকৈ দুখৰ কথাটো কি জানেনে? আটাইতকৈ দুখৰ কথাটো হ'ল আমাৰ হাতত এদিনত মাত্ৰ 86,400 ছেকেণ্ডহে থাকে। আৰু বেছিভাগ মানুহে এই কথাটো সহজভাৱে লয়, বেছিভাগ মানুহে এই সময়টো দ্বিতীয়বাৰ চিন্তা নকৰাকৈ নাইকিয়া হ'বলৈ দিয়ে। আমি এই সময় কেতিয়াও ঘূৰাই নাপাওঁ। আপুনি ইয়াক বুদ্ধিমত্তাৰে ব্যৱহাৰ কৰিব লাগিব, আপুনি উৎপাদনশীল হ'ব লাগিব, নিজৰ জীৱনটো উপভোগ্য কৰিবলৈ নিজৰ জীৱনটো স্থাপন কৰিব লাগিব। ইয়াৰ বাবে আপুনি সময়ৰ সঠিক ব্যৱহাৰ কৰিবই লাগিব। গতিকে সময়ক আপুনি আপোনাৰ ভৱিষ্যতে কৰিব বিচৰা অধিক কামত ব্যয় কৰক। অর্থহীন বস্তুত আপোনাৰ সময় অপচয় কৰাতকৈ ইয়াক নতুন বস্তু শিকিবলৈ ব্যৱহাৰ কৰক। আপুনি ভিডিঅ' গেম খেলা, ছ'চিয়েল মিডিয়াত সোমাই পৰা বা বন্ধুবৰ্গৰ সৈতে পাৰ্টি কৰা সময় কেতিয়াও ঘূৰি নাহে। আপুনি ব্যৱহাৰ কৰা সময়বোৰ চিৰদিনৰ বাবে নাইকিয়া হৈ গৈছে। গতিকে আপোনাৰ সময় বুদ্ধিমত্তাৰে ব্যৱহাৰ কৰক, কিতাপ পঢ়ক, কঠোৰ অধ্যয়ন কৰক আৰু যিমান পাৰে সিমান শিকক। বেছিভাগ মানুহে তেওঁলোকৰ সপোনবোৰ আধাতে এৰি দিয়ে, বেছিভাগ মানুহে তেওঁলোকৰ সপোনবোৰ আধাতে এৰি দিয়ে কাৰণ ই বহুত কঠিন হৈ পৰে। এটা পৰীক্ষাত বিফল হ'লেই বহুতো শিক্ষাৰ্থীয়ে তেওঁলোকৰ সপোনবোৰ অনুসৰণ কৰা বন্ধ কৰে। প্ৰকৃততে বেছিভাগ শিক্ষাৰ্থীয়ে পৰীক্ষা দিয়াৰ সময়ত তেওঁলোকৰ সৰ্বশ্ৰেষ্ঠ চেষ্টা নকৰে, কাৰণ তেওঁলোকে মনতে ভাবি লয় যে তেওঁলোকে সফল হ'ব নোৱাৰে, মনতে বিফলতা মানি লয়। তেওঁলোকে নিজৰ ওপৰত বিশ্বাস কৰা বন্ধ কৰে, আৰু বিশ্বাস কৰা বন্ধ কৰা মানে সপোনটো হত্যা কৰা। যদি আপোনাৰ এটা সপোন আছে তেন্তে ইয়াক বাস্তৱত পৰিণত কৰিবলৈ আপুনি সকলো কৰিব লাগিব। আপুনি পৰীক্ষাত কিমানবাৰ বিফল হয় সেয়া গুৰুত্বপূৰ্ণ নহয়, কেতিয়াও নিজৰ ওপৰত বিশ্বাস কৰা বন্ধ নকৰিব। জীৱন নিজেই এক পৰীক্ষা, কেতিয়াবা আপুনি বিফল হ'বই, কিন্তু আপুনি বিফল হোৱাৰ একমাত্ৰ উপায়টো হ'ল যদি আপুনি চেষ্টা কৰা বন্ধ কৰে। আপুনি যি সপোন দেখিছে, আপুনি যি সপোন দেখিছে সেয়া বাস্তৱত পৰিণত কৰিবলৈ সকলো শক্তি ব্যৱহাৰ কৰক। নিজকে হেঁচা দিয়ক, নিজকে প্ৰেছাৰ দিয়ক। যদি আপুনি ভাল ফলাফল বিচাৰিছে তেন্তে আগতে কৰি নোপোৱা কামবোৰ কৰিবলৈ সাজু হওক। পৃথিৱীৰ আটাইতকৈ ধনী ব্যক্তি বিল গেটছক এবাৰ সোধা হৈছিল, যে তেওঁ কোনটো মহাশক্তি বিচাৰে, কোনটো মহাশক্তি পাব বিচাৰে। তেতিয়া তেওঁ কৈছিল, কিতাপবোৰ দ্ৰুতগতিত পঢ়িব পৰা শক্তি বিচাৰোঁ, সামৰ্থ্য বিচাৰোঁ। সফলতা, ধন সম্পত্তি, খ্যাতি, ডাঙৰ ঘৰ, এইবোৰ কোনো বিষয় নহয়, এইবোৰ কোনো বিষয় নহয়। বিষয় হ'ল আপুনি নিজকে আপোনাৰ সৰ্বশ্ৰেষ্ঠ সংস্কৰণ কৰক। আপুনি সফলতাৰ পথত বহুবাৰ তললৈ পৰিব, ডাঙৰ কথাটো হ'ল আপুনি উভতি অহাটো। আগৰ তুলনাত অধিক শক্তিশালী আৰু বুদ্ধিমান হৈ উভতি আহক। এনে এক মানসিকতাৰ সৃষ্টি কৰক যিয়ে আপোনাক ত্যাগ কৰিবলৈ বা বিশ্বাস কৰা বন্ধ কৰিবলৈ অনুমতি নিদিয়ে। যদি আপুনি আপোনাৰ সপোন ত্যাগ কৰে আৰু এৰি দিয়ে তেন্তে আপুনি কেতিয়াও নাজানিব যে আপুনি কিমান মহান হ'ব পাৰে। নিজকে কেতিয়াও সন্দেহ নকৰিব, নিজকে কেতিয়াও সন্দেহ নকৰিব। সন্দেহ বিফলতাতকৈও অধিক ভয়ানক। প্ৰতিটো দিনতে নিজৰ ওপৰত কাম কৰক। এইটো কেৱল আপোনাৰ জীৱন, এইটো কেৱল আপোনাৰ জীৱন যাৰ বিষয়ে আমি কথা পাতি আছোঁ, বাকী একোৱেই গুৰুত্বপূৰ্ণ নহয়, অৰ্থহীন সকলো। গতিকে প্ৰিয় দৰ্শক, আগবাঢ়ক, ইতিবাচক পজিটিভ চিন্তাৰে লক্ষ্যস্থান নিশ্চয় পাব।